विस्तृत खबर आगो लकडाउन डेर माहे मातृ बुकुरूम वंचित होती डेर बसरिया कणमानी शिशु मुम्बईते आब्ध हो शिशुटर पितृ मातृ जार एतिया डेर माह धरी मातृ बुकुरूम वंचित कणमानी এটি অভিজন দেড় বছরিয়া শিশু লকডাউন কি নাজানে নুবুঝে এই কণমানি দিয়ে কিন্তু লকডাউনের আটাইতকৈ বেদনাদায়ক ঘটনার শিকার হল এই কণমানিটি লকডাউনের ফলত যা দেড় মাহে এই শিশুটি বঞ্চিত হয়ে আছে মাক দেউতাকর বুকু রুমর পড়া কণমানিটিক বুকুত সাবটি লৈ উচু পিছে আইতাই আমি বহুত কষ্ট করে রাখি আছো এটা সরকারক মানে এটাই আপনাদের জড়িয়ে অনুরোধ বাবা আর মানে বুয়ারিজনীক যাতে সোনকালে ব্যবস্থা করে আনি দিয়ে আর সেইটো মানে মানে আপনাদের অনুরোধ করছো যেনেকে ন সোনকালে অতি সোনকালে পারিলে আনি দিব আর মানে তাইক মানে রাখিব বড় কষ্ট পাইছো আর মানে হেৰি কৰি মাকক লাগে ৰাতি নুশুয়ে মাকক বিচাৰি থাকে বাইহাটা চাৰিআলিৰ বৰকা গাঁৱৰ এই ডেৰ বছৰীয়া কণমানিটিৰ পিতৃ আৰু মাতৃ আবদ্ধ হৈ আছে গুৱাত চাকৰি সূত্ৰে গুৱাত থকা এই কণমানিটিৰ পিতৃ সৌৰভ ডেকাই ভনীয়েকৰ বিয়াৰ বাবে গুৱাৰ পৰা আহিব খুজিছিল ঘৰলৈ কিন্তু বস্তু বাহানি অকলে সামৰিব নোৱাৰাত এসপ্তাহৰ বাবে কণমানিটিক ককাক আইতাকৰ হাতত চমজাই মাকক মাতি নিছিল গুৱালৈ ভবা নাছিল লকডাউনৰ ফলত অচল হৈ পৰিব দেশ আৰু তাৰ পিছৰে পৰা এসপ্তাহৰ বাবে সন্তানৰ পৰা আঁতৰি থকা এই পিতৃ মাতৃ যোৱা ডেৰ মাহে বিচ্ছিন্ন হৈ আছে নিজৰ এই সন্তানৰ পৰা এল টি টি ৰেলৱে ষ্টেচন আহি ট্ৰেইনৰ বাবে অপেক্ষা কৰি থকা সময়তে লকডাউন ঘোষণা হোৱাত তেওঁলোক তাত আবদ্ধ হৈ পৰিলে কাৰণ পিছদিনাই ট্ৰেইন আছিলে কিন্তু আগতে ট্ৰেইন বাতিল হ'ব বুলি কোনো এটা হেৰি হোৱা নাছিলে একুশ তাৰিখে বাতিল হ'ব বুলি গধূলি ঘোষণা কৰি আকৌ কৰ্মভূমি এক্সপ্ৰেছখন দুদিন পিছতে আহিব বুলি তাৰমানে হেৰি কৰিছিলে টিকট দিছিলে কিন্তু ৰাতি এঘাৰটা নহয় ছয়টা নে সাতটা বজাত মানে ট্ৰেইনৰ মানে চলাচল সম্পূৰ্ণ বাতিল বুলি তেওঁলোকক একেবাৰে মানে প্লেটফৰ্মৰ পৰাই উলিয়াই দিলে কৰোণা বিভীষিকা কেতিয়া ধৰিব সেয়া কোনেও নাজানে লকডাউন প্ৰত্যাহাৰ হ'বনে নাই সেই সন্দৰ্ভতো নিশ্চিত নহয় কণমানিটিৰ পিতৃ মাতৃ সেইবাবে নিউজ এইটিনৰ যোগেদি কণমানিটিৰ ককাক আইতাকে চৰকাৰলৈ অনুৰোধ জনাইছে কিবা এক ব্যৱস্থা কৰি যেন এই দুৰ্ভোগীয়া শিশুটিৰ সৈতে পুনৰ মিলন ঘটোৱাই পিতৃ মাতৃয়ে বাইহাটাৰ পৰা শ্ৰীমন্ত দাস নিউজ এইটিন অসম নৰ্থ ইষ্ট চৰকাৰী ব্যৱস্থা কৰা আন্তঃজিলা যাতায়াতৰ দ্বিতীয় দিনাও ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা যাত্ৰা আৰম্ভ কৰে হাজাৰ হাজাৰ লোকে ভিন্ন প্ৰান্তত আবদ্ধ হৈ থকা লোকসকলে যাত্ৰা কৰে চৰকাৰে ব্যৱস্থা কৰি দিয়া ৰাজ্যিক পৰিবহণ নিগমৰ বাছেৰে আন্তঃৰাজ্যিক যাতায়াতৰ আজি দ্বিতীয় দিন চৰকাৰী ব্যৱস্থাৰে যাতায়াতৰ বাবে আজিও ৰাজ্যৰ ভিন্ন প্ৰান্তত বহু লোকৰ ভিৰ মহানগৰীৰ আই এছ বিটিৰ পৰা 300+ যাত্ৰীক লৈ এ এছ টি চিৰ 20 বাহন যাত্ৰা কৰে কোকৰাঝাৰ গোৱালপাৰা বৰপেটা নগাঁও আৰু মৰিগাঁৱলৈ আমিনগাঁৱৰ নুমলি জলা খেলপথাৰৰ পৰা 243 বাছে যাত্ৰা কৰে ৰাজ্যৰ ভিন্ন প্ৰান্তলৈ কামৰূপৰ উপৰিও শোণিতপুৰ জিলাৰ 56 লোকক আমিনগাঁৱৰ পৰাই পঠোৱাৰ ব্যৱস্থা কৰে প্ৰশাসনে চৰকাৰী পৰিবহণ ব্যৱস্থাতে ধোৱা চাঙত উঠিল সামাজিক দূৰত্ব একোখন বাছত যাত্ৰা কৰিলে 40-50 যাত্ৰীয়ে এয়া নলবাৰীৰ ঘগ্ৰাপাৰাৰ দৃশ্য নলবাৰী কামৰূপ সীমান্ত বিলপাৰত 31 ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত স্বাস্থ্য বিভাগে এফালে বাছৰ পৰা নমাই যাত্ৰীক কৰিছে স্বাস্থ্য পৰীক্ষা চৰকাৰী নিৰ্দেশনা পাহৰি একেখন বাছতে দেখা গ'ল 40-50 অধিক যাত্ৰী দুজনকৈ বহিব দিছে মালিকে মালিকে কৈছে গাড়ী দিয়ে নাই আমাক এটা গাড়ী সামাজিক দূৰত্ব নাইছো
দুজন আছে আমি সামাজিক দূরত্ব কি বুঝি পায় না বুঝি পায় তেতিয়া হলে কিয় আনকে বহি গৈছে ভাটাত আহিছো গাড়ী দিছে দুইটা মানুহ বেহি এই কারণে দুইটা গাড়ী বহি আহিছে ৰেজজনত থকা নলবাৰীলৈও দ্বিতীয় দিনটোত আহিল বহু যাত্ৰী দ্বিতীয়টো দিনত ওদালগুৰি জিলাৰ পৰা বিভিন্ন জিলালৈ যাত্ৰা কৰিলে 130 গৰাকী যাত্ৰী লগতে বিভিন্ন জিলাৰ পৰা ওদালগুৰিলৈ ঘূৰি আহে 120 যাত্ৰী অসম ৰাজ্যিক পৰিবহণ নিগমৰ বাছৰ জৰিয়তে শিৱসাগৰৰ পৰা যাত্ৰা কৰে প্ৰায় 200 লোকে 104 সেৱাৰ জৰিয়তে আগতীয়াকৈ বুকিং কৰা এই যাত্ৰীসকলক যাত্ৰাৰ পূৰ্বে স্ক্ৰিনিং টেষ্ট কৰাৰ লগতে যাত্ৰাকালত বাধ্যতামূলক কৰা হয় মাস্ক পৰিধান এই আমি ৰাতিপুৱা 6:30 বজাৰ পৰা আমাৰ মেডিকেলৰ স্ক্ৰিনিং কাম আৰম্ভ হৈছে ইতিমধ্যে আমি প্ৰায় 200 মানুহ 200তকৈ বেছি হ'ল আৰু আমি স্ক্ৰিনিং কৰি তেওঁলোকৰ শাৰীৰিক পৰীক্ষা কৰা হৈছে আৰু আহি আছে এতিয়ালৈকে আমাৰ 200 হৈ গৈছে শিলচৰৰ পৰা এএছটিচিৰ কেইবাখনো বাছেৰে যাত্ৰা কৰে প্ৰায় 400-300 লোকে কামৰূপ মেট্ৰ নগাঁও হাইলাকান্দি কৰিমগঞ্জলৈ যাত্ৰা কৰে কাছাৰত আবদ্ধ হৈ থকা এইসকল লোকে আনহাতে ৰাজস্থানৰ কোটাত লকডাউনত আবদ্ধ হৈ থকা ছাত্ৰ ছাত্ৰীৰ প্ৰথম দলটো অসমবংগ সীমান্ত শ্ৰীৰামপুৰ গেটেৰে প্ৰৱেশ কৰিছে অসমত শ্ৰীৰামপুৰ গেটতে বহি ৰাজ্যৰ পৰা অহা সকলো যান বাহনসমূহক তন্ন তন্নকৈ তালাচী চলোৱাৰ লগতে প্ৰতিজন চালক আৰু হেণ্ডিমেনক স্বাস্থ্য পৰীক্ষাৰ অন্তত ৰাজ্যলৈ প্ৰৱেশৰ অনুমতি দিছে যিসকল ল'ৰা আহিব বা ষ্টুডেণ্ট বয়জ তেওঁলোকক আমি সৰু সজাইত কোৱাৰেণ্টাইন কৰিম যিসকল ছোৱালী আহিব তেওঁলোকক আমি কাষৰ 3টা হোটেলত কোৱাৰেণ্টাইন কৰিম তেওঁলোকক আনিবলৈ যোৱা আৰক্ষী বিষয়াসকলো কোৱাৰেণ্টাইনত থাকিব যিহেতু ৰাজস্থানৰ পৰা আহিছে ৰাজস্থানৰ কোটাত আবদ্ধ হৈ থকা অসমৰ ছাত্ৰ ছাত্ৰীসমূহক আৰক্ষী নিৰাপত্তা বেষ্টনীৰ মাজেৰে 17খন এচি শ্লিপাৰ বাছেৰে উভতাই অনা হৈছে অসমলৈ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট শীঘ্ৰে অসমৰ পৰা বহিৰাজ্যলৈ চাৰ্টাৰ প্লেন যোগে নিয়া হ'ব 10 টন কৃষিজাত সামগ্ৰী প্ৰয়োজন সাপেক্ষে মণিপুৰ মিজোৰামলৈ ট্ৰাক যোগে প্ৰেৰণ কৰা হৈছে ঔষধ সংবাদ মেল যোগে স্বাস্থ্য বিভাগক ধন্যবাদ জনাই এই ঘোষণা কৰিলে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে কৰোনা ভাইৰাছৰ বিৰুদ্ধে টীম অসম মুখ্যমন্ত্ৰীৰ নিৰ্দেশত তৎপৰ হৈছে প্ৰতিটো বিভাগ আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ নেতৃত্বত আমাৰ টীম আসাম হিচাপে এই কোভিড-19ত আমাৰ অসম চৰকাৰৰ বিভাগসমূহ অসমৰ ৰাইজ সকলো দলৰে বিধায়ক তথা সকলো দলৰ কৰ্মী প্ৰেছ ইলেক্ট্ৰনিক প্ৰিণ্টিং মিডিয়াৰ প্ৰেছৰ বন্ধুসকল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ এই আহ্বানৰ প্ৰতি সঁহাৰি জনাই আমি টিম আসাম হিসাবে কোভিড-19ত আমি যুঁজ দি আছো সংবাদমেল সম্বোধন কৰি মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ধন্যবাদ জনালে স্বাস্থ্য বিভাগৰ মন্ত্ৰীৰ পৰা চিকিৎসক নাৰ্চ আশাকৰ্মী এম্বুলেঞ্চৰ চালক সকলোকে আমাৰ স্বাস্থ্য বিভাগৰ মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু স্বাস্থ্য বিভাগৰ ৰাজ্যিক মন্ত্ৰী পীয়ুষ হাজৰিকা ডাঙৰীয়াৰ তৎপৰতাত স্বাস্থ্য বিভাগে গোটেই ৰাজ্যখনতে সুন্দৰভাৱে স্বাস্থ্য বিভাগৰ আন্তঃগাঁথনি তেওঁলোকে গঢ়ি তুলিছে স্বাস্থ্য বিভাগৰ ডক্টৰ নাৰ্ছ পেৰামেডিকেল ষ্টাফ আশাকৰ্মী এম্বুলেঞ্চৰ ড্ৰাইভাৰ সকলোকে মই ধন্যবাদ দিম 22-24 এপ্ৰিলৰ ভিতৰত প্ৰায় 111,000 মানুহক ঘৰলৈ যোৱাত পৰিবহণ বিভাগে সহায় কৰিছে দ্বিতীয় দিনটোত ব্যৱস্থা কৰিছে 687খন বাছৰ দ্বিতীয় দিনত আমি প্ৰায় 11,000তকৈ অধিক টিকেট আমি ইছ্যু কৰিছোঁ গুৱাহাটী বুলি নহয় বিভিন্ন ঠাইত আৰু যেনে ধৰক গুৱাহাটীৰ পৰা যাব তেনেকৈ ধৰক তেজপুৰৰ পৰা কোনোবা লখিমপুৰ যাব তেনেকৈ লখিমপুৰৰ পৰা কোনোবা ধেমাজি যাব আৰু 667খন বাছ আজি দিয়া আছে গোটেই অসমত 667খন লগতে দিলে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ শীঘ্ৰে 10 টনকৈ কৃষিজাত সামগ্ৰী চাৰ্টাৰ্ড প্লেন যোগে নিয়াৰ ব্যৱস্থা কৰা হ'ব বহিৰাজ্যলৈ মালবাহী 357খন ৰেলত অসমলৈ সামগ্ৰী আহিছে চুবুৰীয়া ৰাজ্যসমূহলৈও অত্যাৱশ্যকীয় সামগ্ৰী পঠিওৱাৰ ব্যৱস্থা কৰা হৈছে মণিপুৰ মিজোৰামক মেডিচিনৰ প্ৰয়োজন হৈছিল আমি ট্ৰাকেৰে মেডিচিন পঠিয়াইছোঁ
ট্রেন আহিল আমার 357 এতালেক আমার রেলগাড়ি আহিল আর এই রেলগাড়ি সমূহ খাদ্য সামগ্রী অনা হয়েছে আর ট্রান্সপোর্ট বিভাগে এই কোঅর্ডিনেশন করেছে রেলওয়ের লগত আমি প্রায় 28টা জায়গা আমি আনলোড করেছি 44,624 ট্রাকস ট্রিপ এতালেক আমার প্রতিখান জেলা আর উত্তর পূর্বাঞ্চলের বাকি রাজ্য সমূহলেক এই খাদ্য সামগ্রী আর মেডিসিন আমার ট্রান্সপোর্ট বিভাগের সহযোগিতাত আমি প্রেরণ করবলে সক্ষম হয়েছি মণিপুর আর মিজোরাম আর নাগাল্যান্ডত ঔষধ লাগিছিল গতি ঔষধের কারণে আমি স্পেশাল আমি ট্রাক দিলে তাত ঔষধ আর অন্যান্য সামগ্রী আমি প্রেরণ করেছি 30 জুনলৈকে রেহাই দিয়া হব 31 মার্চ বা পাছত মেয়াদ শেষ হওয়া গাড়ির কাগজ অনুজ্ঞাপত্র যা আমার লাইসেন্স রিনুয়েল রেজিস্ট্রেশন বা পলিউশন সার্টিফিকেট যার মানে 31 মার্চত শেষ হয়েছে গতিকে একটা প্রশ্ন করেছে যে এই সম্পর্ক কি হব আমি এই জুনের 30 তারিখলৈকে আমি এই বর্ধিত করে দিছি গতি এই জুনের 30 তারিখলৈকে ভ্যালিডিটি থাকিব এই নিউজ ডেস্ক রিপোর্ট নিউজ 18 নর্থ ইস্ট অসমত আরোগ্য হয়েছে 27 গৰাকী করোনা আক্রান্ত রোগী রাজ্যের প্রথমগৰাকী করোনা আক্রান্ত সহ বর্তমান চিকিৎসাধীন হয়ে আছে 7 গৰাকী লোক এই তথ্য সদরি করে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মন্ত্রী হিমন্তর একটা বিশেষ অনুরোধ করোনা দুর্যোগের সময়ত পেয়িং গেষ্টত থাকা শিক্ষার্থীসকলের মাচুল 50% রেহাই দিয়ক ব্যক্তিগত হোস্টেলের ছাত্র ছাত্রীসকলকো 50% ভাড়া লবলৈ আহ্বান হোস্টেলের স্বত্বাধিকারী আনহাতে ব্যক্তিগত খণ্ডত কাম করা কর্মচারীর পৰাও করোনা দুর্যোগের সময়ত ভাড়া রেহাই দিবলৈ আহ্বান মন্ত্রী হিমন্ত বিশ্ব শর্মার ব্যক্তিগত হোস্টেল চলোৱা স্বত্বাধিকার সকলে এইবার ছাত্র ছাত্রী সকলক 50% রেহাই দিব পারে নেকি এপ্রিল মাহরটো আর আমি ভাড়া ঘরত যখন ব্যক্তিগত কোম্পানিত কাম করা আমি মানুষ থাকু যাক মালিকে সম্পূর্ণ এপ্রিল মাহত দরমহা দিয়া নাই তেনেকুৱা ব্যক্তিক আমি কিছু এটা রেহাই দিব পারো নেকি এই দুইটা বিষয়ে মই এটলিস্ট কিবা এটা মানবীয় দৃষ্টিভঙ্গীর পৰা কিবা এটা করিবৰ বাবে মই অসমবাসী রাইজক অনুরোধ করিম কারণ দুখৰ দিনত আমি ইজনে সিজনের হাতত ধরে থাকিব লাগিব ইজনে সিজনের আমি আশ্রয়দাতা হব লাগিব ইতিমধ্যে করোনা সংকটের সময়ত দুর্যোগের রিয়েল হিরো সকলক চিনাক্ত করবলৈ নিউজ 18 চলাইছিল প্রয়াস শনিবারে পোহরলে আনিছিল তিয়কর ধ্রুবজ্যোতি বৰাৰ কথা বর্তমান পরিস্থিতির সংগতি রাখি এপ্রিল মাহৰ ভাড়াটো মই ৰেহাই দিছো তাৰপিছতে এই মন্ত্রী হিমন্তই ভাড়াঘর হোস্টেল পেয়িং গেষ্টৰ মালিকক দুর্যোগের সময়ত মানবতা দেখাবলৈ জনালে আহ্বান আমি ইজনে সিজনক নাচালেতো কোনো বিকল্প নাই আমার গতিকে মই এই দিশটো মানবীয় দৃষ্টিভঙ্গীৰে বিবেচনা কৰিবলৈ মই অসমবাসী ৰাইজক অনুৰোধ কৰিম বিশেষকৈ পেয়িং হোষ্টেল চলোৱা স্বত্বাধিকাৰসকল আৰু ভাড়াঘৰৰ মালিকসকল গৰ্মেণ্ট এমপ্লয়ী যদি আছে কোনোবা ভাড়াঘৰত সেইটো আমি ৰেহাই দিব নালাগে কাৰণ আমি গৰ্মেণ্ট এমপ্লয়ীক পূৰা দৰমহা দিছো কিন্তু ব্যক্তিগত খণ্ডত কাম কৰা মানুহৰ খুব দুরাবস্থা তেওঁলোক ভোগ কৰিছে তেওঁলোক খুব কষ্টত আছে গতিকে তেওঁলোকৰ কাৰণে অকণমান হলেও আমি মানৱীয় দৃষ্টিভংগীৰে চিন্তা কৰো তাক মই অনুৰোধ জনাইছো আনহাতে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে দোকান পোহাৰ খোলাৰ নিৰ্দেশ দিয়া সন্দৰ্ভত সোমবাৰে কেবিনেটতহে গ্ৰহণ কৰা হ'ব এই সিদ্ধান্ত লকডাউনটো 3 তাৰিখলৈকে আছেই 27 তাৰিখে প্ৰধানমন্ত্ৰীৰ ভিডিঅ' কনফাৰেন্স আছে 1 বা 2 তাৰিখে ভাৰত চৰকাৰে আমাক নিৰ্দেশ দিব লকডাউন ভঙা নভঙা দুইটা সিদ্ধান্ত ভাৰত চৰকাৰে 3 তাৰিখে লব ৰাইজক জনাব ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজ্যত নিষিদ্ধ হল গাহৰিৰ বেচা কিনা কৰোনা দুৰ্যোগৰ সময়তে ৰাজ্যত মৃত্যু হৈছে হাজাৰ হাজাৰ গাহৰিৰ কৃষি বিষয়াৰ ভুলৰ বাবে ক্ষতিৰ সন্মুখীন হবলগীয়া হৈছে গাহৰি পালকসকলে বাৰে বাৰে আবেদন কৰাৰ পিছতো সময়মতে গাহৰিৰ প্ৰতিষেধক নিদিয়াৰ বাবে লোকচানৰ সন্মুখীন হোৱাৰ অভিযোগ পালকসকলৰ গাহৰিৰ বেচা কিনা ৰাজ্যত নিষিদ্ধ হোৱাৰ ফলত ব্যাপক ক্ষতিৰ সন্মুখীন ৰাজ্যৰ গাহৰি পালক
কিন্তু কার ভুলৰ পৰিণতি ভুগিবলগীয়া হল এই সকল গাহৰি পালকে সরকার ফালৰ পৰা ভেকচিন পোৱা নাছিল সোয়াইন ফিভাৰ ভেকচিন নাছিলে আমাৰ ডিষ্ট্ৰিক্টত তাৰপিছত আমি জোৰ জবস্ত কৰি খোৱা খবৰ কৰি গুৱাহাটীত 2000 ড'জ আনিছিলোঁ 2000 ড'জ সবকে দিয়া হল 2000 ড'জটো অতি সামান্য ড'জ আমাৰ পিক পপুলেশ্যন আছে 111,000 গতিকে তাৰ ক্ষেত্ৰত আমাৰ চাবলৈ গ'লে অতি নগণ্য হয় কৃষি বিষয়ৰ ভুলৰ বাবে ক্ষতিৰ সন্মুখীন গাহৰি পালক কৃষি বিভাগৰ অমনোযোগিতাৰ বাবে ৰাজ্যত মৃত্যু ঘটিল হাজাৰ হাজাৰ গাহৰিৰ কাৰণ এইবাৰ বিভাগটোৱে সময়মতে যোগান নধৰিলে গাহৰিৰ প্ৰতিষেধক জানুৱাৰী ফেব্ৰুৱাৰী মাহতে গাহৰিক দিব লাগে প্ৰতিষেধক কিন্তু চলিত বৰ্ষত প্ৰতিষেধক যোগান নধৰিলে কৃষি বিভাগে কেৱল ডিব্ৰুগড় জিলাতেই প্ৰয়োজন 111,000 প্ৰতিষেধকৰ বাৰে বাৰে আবেদন কৰাৰ পিছত যি পৰিমাণৰ প্ৰতিষেধক যোগান ধৰিলে সেয়া পৰ্যাপ্ত নহ'ল মাত্ৰ 2000 প্ৰতিষেধক যোগান ধৰিয়েই দায়িত্ব সামৰিলে বিভাগটোৱে কৃষি বিভাগৰ এনে অমনোযোগিতাৰ ফল ভুগিছে গাহৰি পালক আৰু ব্যৱসায়ীয়ে ভেকচিনটো একচুৱেলি বেমাৰটো এইটো সময়তে হয় এইটো বেমাৰৰ ছিজনেই গতিকে জানুৱাৰী ফেব্ৰুৱাৰী মাহত দি দিলে ভাল হয় আমাৰ কাৰণে সোৱাইন ফিভাৰ ভেকচিন নাছিলে আমাৰ ডিষ্ট্ৰিক্টত তাৰপিছত আমি জোৰ জবস্ত কৰি খোৱা খবৰ কৰি গুৱাহাটীত 2000 ড'জ আনিছিলোঁ আমাৰ পিক পপুলেশ্যন আছে 111,000 গতিকে তাৰ ক্ষেত্ৰত আমাৰ চাবলৈ গ'লে অতি নগণ্য আনহাতে কৃষিমন্ত্ৰীৰ ভাষ্যৰ বিপৰীতে পশু চিকিৎসকৰ মন্তব্য অচিন ৰোগৰ বাবে নহয় গাহৰিৰ গাত দেখা দিছে চুৱাইন ফ্লুৰ লক্ষণে যিটো সচৰাচৰ গাহৰিৰ শৰীৰত এনে সময়ত দেখা দিয়ে এইটো একচুৱেলি আমি যিটো চিম্পটম পাইছোঁ এইটো চুৱাইন ফিভাৰে হ'ব চুৱাইন ফিভাৰে হ'ব কাৰণ কিছুমান ভাল হৈছেতো কিছুমান তাৰে বেমাৰ চিকিৎসা কৰাৰ পিছত ভাল হৈছে পশু চিকিৎসকগৰাকীৰ মন্তব্যই প্ৰশ্ন তুলিছে কৃষি বিভাগৰ দায়িত্বহীনতাক গাপ দিবলৈকে এনে অচিন ৰোগৰ প্ৰসংগ অৱধাৰণা কৰিছে নেকি কৃষিমন্ত্ৰীয়ে কৃষি বিষয়ৰ হেমাহিৰ বাবে লোকচানৰ সন্মুখীন হৈছে নেকি ৰাজ্যৰ গাহৰি পালকসকল কেমেৰা পাৰ্চন দিনেশৰ সহযোগত ডিব্ৰুগড়ৰ পৰা তমাজ বুঢ়াগোহাঁই নিউজ 18 হোম নৰ্থ ইষ্ট কৰ্ণাটকৰ মাজতে মৰ্টলৈ নামিছে যমৰাজ মধ্যপ্ৰদেশৰ ৰাজপথে ঘূৰিছে যমৰাজে কিন্তু হঠাৎ কিয় মৰ্টলৈ নামি আহিবলগীয়া হ'ল যমৰাজৰ আকৌ মৰ্টত যমৰাজ মধ্যপ্ৰদেশৰ ৰাজপথলৈ নামিল যমৰাজ যমৰাজৰ পিছে পিছে কৰোণা মূৰলৈ মন কৰক এওঁলোকৰ পিন্ধি আহিছে কৰোণা পাগুৰি আৰু 1 মিটাৰ ব্যৱধান ৰক্ষা কৰি পিছে পিছে আৰক্ষী চিকিৎসক চাফাই কৰ্মী আৰু সাংবাদিকৰ দল কৰোণা ভাইৰাছৰ বিৰুদ্ধে সজাগতা সৃষ্টিৰ লক্ষ্যৰে এই পদক্ষেপ ললে মধ্যপ্ৰদেশৰ একাংশ লোকে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট লকডাউনৰ মাজতে কৰিমগঞ্জত বাংলাদেশীৰ প্ৰৱেশ সীমান্তৰ কুচিয়াৰা নৈৰ সাঁতুৰি কৰিমগঞ্জত প্ৰৱেশ কৰিলেহি বাংলাদেশী নাগৰিকে স্থানীয় ৰাইজে আটক কৰি তাৰ পিছতে গতাই দিয়ে BSFক তলাবন্ধৰ মাজতে কৰিমগঞ্জত বাংলাদেশী নাগৰিকৰ প্ৰৱেশ কুচিয়াৰা নৈত সাঁতুৰি প্ৰৱেশ বাংলাদেশী নাগৰিকৰ দেশজুৰি লকডাউন চলি থকাৰ সময়তে কৰিমগঞ্জত প্ৰৱেশ কৰিলে এটা বাংলাদেশী নাগৰিকে বাংলাদেশৰ পৰা সাঁতুৰি ভাৰত বংগ সীমান্তৰ কৰিমগঞ্জৰ দাসপট্টি এলেকাত প্ৰৱেশ কৰে বাংলাদেশী নাগৰিকজনে পুৱা এজন মাছমৰীয়াই প্ৰত্যক্ষ কৰে লোকজনক কুচিয়াৰা নৈত সাঁতুৰি আহি থকা অৱস্থাত লোকজনক দেখা পাই সন্দেহ উপজে মাছমৰীয়াজনৰ লগে লগে সীমা সুৰক্ষা বাহিনীক ঘটনাটোৰ বিষয়ে অৱগত কৰে মাছমৰীয়াজনে পাছত সীমা সুৰক্ষা বাহিনী কুচিয়াৰা নৈত উপস্থিত হৈ লোকজনক সোধা পোছা কৰাত ওলাই পৰে সকলো ৰহস্য বাছৰ মধ্যে ৰুঙা ৰুঙা বান্ধা থাকে তাৰমানে ইটা বুধ উঠিবাৰ লাগে সাতাৰ দিয়া এখন জেগা আহিছে এখন টিকে নাহে এতিয়া ক্ৰছ কৰিয়া
আই যা হে যখন আর তখন তার লগে বড় একটা কেরি ব্যাগের মধ্যে কাপড় নালে কোনো জাতীয় জিনিস আসিল সাড়ি আয় সাতটাই অধিক আইতে আছে তখন পুরা ফাড়ো আই যার গিয়া তখন তখন অধিক থেকে বেছে বেগ হইতে আছে পাকড়ো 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 তখন আমার সেন্স নাই যে করোনা ভাইরাসের সম্পর্ক ওইটা মাথা থেকে গেছে গিয়া তখন একটা ডান্ডা লইয়া তার নদীর বাড়িয়ে কইতে আছে উঠিস না উঠিস না তবে উঠি যাকে তখন তার ঠাও মারি হাঁটতে ধরছি আমি ধরি আর তখন আমার সেন্স আরে করোনা ভাইরাস লগাল আমি তার সাড়িস বাংলাদেশের পৰা হাতুড়ি ভারতত প্রবেশ করেছিল বাংলাদেশী নাগরিকজনে এই ঘটনার পাছতে বর্ডার গার্ডস বাংলাদেশের সঙ্গে আলোচনা করে ধৃত লোকজনক বাংলাদেশে পঠাই দিয়ে সীমা সুরক্ষা বাহিনীয়ে মহামারী করোনাটকের মাজতে নৈত হাতুড়ি ভারতত প্রবেশ করা ঘটনায় এটা সৃষ্টি করেছে তীব্র প্রতিক্রিয়া করিমগঞ্জের পৰা গৌরীশ নন্দী রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট করোনা যোদ্ধাক সহার বাবে আগবাড়ি আহিছে কাজিরঙার ভূমিধর গগৈ ভূমিধর গগৈ নামৰ ব্যৱসায়ীগৰাকীয়ে কাজিরঙার ৰাজপথত কৰ্তব্যৰত আৰক্ষী চিকিৎসক তথা চিকিৎসা কৰ্মীৰ বাবে সাজি দিলে অস্থায়ী কাৰ্যালয় কাজিরঙার ৰাজপথত কৰ্তব্যৰত আৰক্ষী চিকিৎসক আৰু চিকিৎসা কৰ্মীৰ বাবে সাজি দিয়া হল অস্থায়ী কাৰ্যালয় এই অস্থায়ী কার্যালয়ে হাজির দিলে কাজিরঙার এজন ব্যক্তিয়ে করোনা ভাইরাস সংক্রমণ রোধের রাজ্যজুড়ি চলি থাকা ব্যাপক তৎপরতাত দিনে নিশায় কর্তব্য পালন করে গেছে চিকিৎসক চিকিৎসাকর্মী আরক্ষীর প্রশাসন চিকিৎসালয় থানা কার্যালয়ের উপরেও কোনো ক্ষেত্রত রাজপথত রোদ বরষুণকো নেওচি কর্তব্য পালন করবলগিয়া হয়েছে বিষয়া কর্মচারীসকলে কোনো কোনো ক্ষেত্রত আকৌ রোদ বরষুণের পৰা বাঁচিবলৈ এখন চালিরও অভাব হয়ে পৰিছে কর্তব্যরত লোকসকলৰ বাবে তেনে ক্ষেত্রত ৰাজপথত কর্তব্য পালন কৰা এই লোকসকলক কিছু সকাহ দিয়াৰ মানসেৰে কাজিরঙার ভূমিধর গগৈ নামৰ টেন্ট ব্যৱসায়ী এগৰাকীয়ে কাজিরঙার কহৰা চাৰিআলিত অস্থায়ীভাৱে সাজি দিছে এটা কাৰ্যালয় আমাৰ কাৰণে যিহেতু তেখেতসকলে কৰি আছে বহুখিনি কষ্ট কৰি আছে ত্যাগ কৰি আছে গতিকে আমিও তেখেতসকলৰ সুবিধাৰ কাৰণে অকণমান কৰি দিছোঁ আৰু ভূমিধৰ গগৈৰ এই সহযোগিতাত ধন্যবাদ জ্ঞাপন কৰিছে ঘৰ আৰক্ষীয়ে নাই তেখেতৰ প্ৰতি আমি ধন্যবাদ জনাইছোঁ গগৈ চাহাবক কাৰণ তেখেতে আমাক কালি অনুৰোধ কৰিছিলে যে আপোনালোকে কাইলৈৰ পৰা চেকিং আৰম্ভ কৰিব আৰু যিহেতু গোলাঘাটৰ চেকিংটো কাইলৈৰ পৰা ষ্ট্ৰং হ'ব ডক্টৰ ষ্টাফো থাকিব গতিকে মই এটা টেণ্ট আপোনালোকক দিব বিচাৰিছোঁ গতিকে আপোনালোকে কেনেকুৱা একচেপ্ট কৰিব নে আমিতো খুবেই ভাল পালোঁ আৰু আমাক প্ৰয়োজনো আছিলে কাজিৰঙাৰ পৰা বিতুপন মাঝি নিউজ 18 অসম নৰ্থ ইষ্ট করোনার বিরুদ্ধে যুঁজ এয়া ভারতর যুঁজ একতার যুঁজ তলাবন্ধত মন কি বাতর জড়িয়ে দেশবাসী সম্বোধন করে এই ধরনের মন্তব্য করলে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে দেশবাসী পরস্পরে পরস্পরের প্রতি দেখা সহৃদয়তার শলাগ ললে প্রধানমন্ত্রীগিয়ে লকডাউনে সলালে জীবন পরিক্রমা সলনি করলে দৃষ্টিভঙ্গী কাহি চাকি মোমবাতিয়ে মানুহৰ মনবোৰ সলনি এক অদম্য শক্তি যোগালে আৰু প্ৰেৰণা দিলে কিবা নহয় কিবা কৰা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ আজি 64 সংখ্যক মন কী বাত যোগে দেশবাসীক সম্বোধন কৰি ধন্যবাদ জ্ঞাপন কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে ভাৰত মে কৰোনা কে খিলাফ লড়াই জনতা লড় ৰহী হ্যায় আপ লড় ৰহে হ্যায় जनता के साथ मिलकर शासन प्रशासन लड़ रहा है भारत जैसा विशाल देश जो विकास के लिए प्रयत्नशील है गरीबी से निर्णायक लड़ाई लड़ रहा है उसके पास कोरोना से लड़ने और जीतने का यही एक तरीका है हमारे किसान भाई बहनों को ही देखिए প্ৰধানমন্ত্ৰীগৰাকীয়ে কৃষকসকলৰ কথা উল্লেখ কৰি ক'লে খেতিয়কসকলে এই মহামাৰীৰ সময়ছোৱাতো দিনে ৰাতিয়ে কষ্ট কৰিছে যাতে দেশবাসী ভোকত থাকিব নালাগে কৰোনাৰ বিৰুদ্ধে এই যুঁজখনত দেশবাসীৰ মনবোৰ সলনি হোৱাৰ কথা উল্লেখ কৰাৰ সমান্তৰালভাৱে আৰক্ষীৰ প্ৰতিও যে দেশবাসীৰ মনৰ ভাৱ সলনি হ'ল সেই কথাও উল্লেখ কৰিলে লগতে আৰক্ষীসকলক ধন্যবাদ জ্ঞাপন কৰিলে और मुझे पूरा विश्वास है इन घटनाओं से आने वाले समय में
প্রধানমন্ত্রীগৰাকীয়ে মন কি বাতত উল্লেখ কৰি কলে গেছৰ সাবসিডি এৰাৰ ক্ষেত্ৰতে হওক বা সিনিয়ৰ চিটিজেনৰ ৰেলৰ সাবসিডি এৰাৰ ক্ষেত্ৰতে হওক বা স্বচ্ছ ভাৰত অভিযানত নেতৃত্ব লোৱাই হওক বা টয়লেট বনোৱাৰ ক্ষেত্ৰতে হওক এনেধৰণৰ বহু প্ৰসংগত এটা কথাই প্ৰমাণিত হয় যে আমি সকলো এটা মন আৰু এডাল সূতাতে বান্ধ খাই পৰিছোঁ একতাৰ এনাজৰিৰে বান্ধ খাই দেশৰ বাবে কিবা এটা কৰাৰ প্ৰেৰণা জাগ্ৰত হৈছে আমাৰ মনবোৰত প্ৰধানমন্ত্ৰীগৰাকীয়ে আৰু কয় এনে ধৰণৰ সময়ছোৱাত এনে পৰিস্থিতিত যিকোনো যুদ্ধত কিবা নহয় কিবা এটা শিক্ষা সকলোৱে লাভ কৰে হয় শিকাই থৈ যায় হয় শিকিবলগীয়া হয় সকলো দেশবাসীয়ে সংকল্প শক্তি দেখুৱাইছে আৰু এনেধৰণে ভাৰতত নতুন পৰিৱৰ্তন আহিছে আমাৰ ব্যৱসায় আমাৰ কাৰ্যালয় আমাৰ শিক্ষা প্ৰতিষ্ঠান আমাৰ স্বাস্থ্যখণ্ড সকলোবোৰে এক নতুন ডিজিটেলাইজেশ্যনৰ দিশে আগবাঢ়ি গৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আৰু উল্লেখ কৰে সকলোৱে সকলোৰে বাবে সহায়ৰ হাত আগবঢ়াবলৈ লৈছে দুখীয়া দৰিদ্ৰৰ বাবে খাদ্য সামগ্ৰী যোগান ধৰাৰ পৰা স্বাস্থ্য ক্ষেত্ৰত যাতে উন্নত ব্যৱস্থা কৰিব পাৰে তাৰোপৰি সমান্তৰালভাৱে যাতে লকডাউনো পালন হয় এই সকলোৰে প্ৰতি লক্ষ্য ৰাখি সকলোৱে একগোট হৈ আগবঢ়া দেখিবলৈ পোৱা গৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উল্লেখ কৰে যে কৰোনাৰ বিৰুদ্ধে এই যুঁজ সঁচাকৈয়ে যেন পিপল ড্ৰিভেন হৈছে ভাৰতত কৰোনাৰ বিৰুদ্ধে যুদ্ধখন দেশবাসীয়ে যুঁজিছে আপুনি যুঁজিছে দেশবাসীৰ সৈতে শাসক বা প্ৰশাসনে যুঁজিছে প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে আমি ভাগ্যশালী আজি সমগ্ৰ দেশ এক হৈ সকলোৰে বাবে একো একোগৰাকী চিপাহী হৈ এই যুদ্ধৰ নেতৃত্ব দিছে আৰু আগবাঢ়ি গৈছে প্ৰধানমন্ত্ৰীগৰাকীয়ে আহ্বান জনায় সমগ্ৰ দেশবাসীয়ে যাতে কৰোনা কমাণ্ডোজৰ প্ৰতি সঁহাৰি জনায় সাহস যোগায় আৰু ধন্যবাদ জ্ঞাপন কৰে দুনিয়া ভৰ সে আ ৰহি মানৱতা কি ৰক্ষা কি পুকাৰ ভৰ ভি ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট সময় হৈছে আন এটা চমু বাণিজ্যিক বিৰতিৰ